Hello, welcome back to my channel, guys. Merry Christmas to everyone. Aji ami kali 25 tarik, aji 24 tarikor karone 24 night pura eneko celebrate kori asu pura youth bilakor logot. Eto amar gahori. আপোনালোকক মই এতিয়া আমাৰ চাৰ্চৰ ভিতৰ ডেকোৰেশনটো দেখাম দে বাহিৰত মানে এবাৰ ইমান ডেকোৰেশন নকৰিলো আমি মানে কনস্ট্ৰাকশন বিলা কৰি আছো না এটো কাৰণে একদম বাহিৰত সিম্পল আছে বাট ভিতৰত let me show you guys চাও কেনেকুৱাকে আমি হজাইছো this time এটো লাষ্ট হ'ব আৰু এটো ষ্টেজটো তাৰ পিছত আৰু নেক্সট টাইম বেলেগ হ'ব আৰু এনেকুৱা আমাৰ এইবিলাক ডেকোৰেশন এনেকুৱা যে সিম্পল কে এটো আমাৰ ডেকোৰেশন মাজত ক্ৰছ দিছো এটা কৰে লাইট আসলে এইবিলাক সব নিজে বনোৱা এইবিলাক ক্যান্ডেল বিলাক আৰ্ট পেপাৰৰ পৰা বনোৱা হৈছে আমাৰ অলিভিয়া বহে বনাইছে এইবাৰ ডেকোৰেশন তেওঁ কেনেকুৱা লাগিছে কমেন্ট কৰিব আৰু এনেকৈ চলি আছে আৰু ক্ৰিসমাস প্ৰিপাৰেচন কালি পুৰা গাহৰি দিয়া হ'ব লাইট অফ কৰিছো দেই গাইস এটা মোৰ জ্যাকেটটো এটা আছে পিছত আমাৰ চাৰ্জটো গাইস ষ্টেজটো ইফালে হ'ব আৰু এন্ট্ৰেন্সটো হিটো ইতিয়া যোনফালে ষ্টেজ আছে ইফালে হ'ব গাইস চাই থাকক ভিডিওটো শেষৰলৈকে পুৰা আজি মানে মাংস জ্বলাই খাই থকা হৈছে ইয়াত এনেকা ইফালে মানে আত্মিক মানুহবিলাক আছে এফালে মাংসিক মানুহবিলাক আমি আছো মানুহ কেৱল পিঠাৰ নিজিয়ে এইবিলাকো লাগিব আমি হলো পিঠাৰে জিয়া মানুহ এইফালে ঈশ্বৰৰ বাক্য কিন্তু মানে ঈশ্বৰৰ ৰাইজতে খোৱা বুৱা আপুনি মাজৰ মানুহ এইটো বমি কৰি দিব এক ঈশ্বৰে ইফালেও নহয় পুৰা হেভিকে দি থকা হৈছে জুইটো গাইস भरोसा मन में है जो आसा करो यारो में भरोसा ना सारा धरती में यीशु हमारा चमकाए जग सारा यीशु हमारा देगा वो हमको सहारा धरती में यीशु हमारा देगा हमको सहारा Aduh, coba. Habis itu hal berani. Yesu हमारा देगा वो हमको सहारा देगा मेरा यीशु काफी काफी है मेरे लिए तू ना छोड़ेगा अब मुझे
राये वादा है আৰু গাইজ তেনেকুৱা আমাৰ ৱৰ্কশ্বপ আহিছে তাতে মোৰ ভিডিঅ' কিন্তু তাহাঁতক মই ফেমাছ কৰি দিম তাতে গমেই পোৱা নাই গাইজ এনেকুৱা হৈ আছে একদম মানে ইফালে যিমান ফূৰ্তি কৰিলেও মোৰ মনটো গাইজ এইফালেহে আছে মানে এইফালে ধুনীয়া ধুনীয়া গান গাইছে তাহাঁতি কিন্তু মানে চকুটো এইফালে পৰা আঁতৰি যাব পৰা নাই কিছুমানতো বহি লৈছে এনেকুৱাকে ধুনীয়াকে ইয়াত অমেন কক মই অমেন কক আৰু এনেকুৱা আমাৰ খানা হৈ গ'ল কিন্তু গাইছ ইফালে মাংস জ্বলাইছে কিন্তু এতিয়াহে খাই থকা হৈছে এই দেখিছে নাই অনিমা আমাৰ অনিমা বাইদেউ কিন্তু এইফালে মানে মাংস জ্বলাইছে কিন্তু এনেকাহে দিছে আমাক একো নাই এইটো দিছে মানে মই দিছোঁ আৰু বহুত ফূৰ্তি এইটো নাচ বাইদেউ গাইছ কাৰোবাৰ বেমাৰ হ'লে নাক ধৰি আছে সিহঁতি এইটো মেইন কোনোবা যদি ইয়াৰ টিভি পাইছে গাইছ কিন্তু ই ভাল কৰি দিব নাচ বাইদেউ জিভাত বালি মাৰিব লাগিব গাইছে এতিয়া জাল খাব নোৱাৰি হৈছে এইটো দিছে মানে মোক নিমখ টেষ্ট কৰিব গাইছ ৰেডি আমার কেটা মাইট দিছ এই তো আমার কেটা মাইট দিছ আরে গাইছ খাই আছো লোক মান দে আকো এই সবিয়া আকো আমি মারু কই সাম দিছ ফটো মোর ই ফটো মার খালে ভাল আৰু গাইছ এনেকুৱা ভগাই থকা হৈছে মাংসটো এনেকুৱা দুপিচ হ'ব হ'ব দি লওক আগত ন পিছত বাচিলে আৰু এনেকুৱা খাই থকা হৈছে গাইছ আমি এতিয়া খাম আৰু তাৰপিছত প্ৰাৰ্থনা কৰিম খোৱাৰ পিছত খানা চলি থকা হৈছে ইয়াত পুৰা এই চেবিয়ক চাক গাইছ চেবিয়ক চাক কেনেকৈ লৈ ল'লে চেবিয়ে দেখিলে গাইছ ই কিমে পাত্তাই নাপালে ই শুই আছে নিমখ দি নেকি হা দে অলপ চাটনিটো দে চাটনিটো ওই কি চাটনিটো চাল চাল এইটো চাল কবি চাল বহুত দেখিছোঁ আমি ঘূৰি ঘূৰি জাগা ঘূৰি ঘূৰি দে নোলোৱাটো নালাগে গাইছ এইটো চাক চেবিয়ে কিনে খুজি খুজি খাই আছে মাহীৰ পৰা ওচৰতে বহি লৈছে গাইছ চেবিয়ে একবাৰ ল'লোঁ গাইছ পুৰা আচনে যোনে যোনে খাব পৰা নাই মোক পুৰা দি আছে কৰিনাহে দিয়া নাই আৰু মোক একদম গাইছ চেবিয়েতো একদম দিয়া নাই মোক এতিয়ালৈকে গাইছ চেবিয়েহে দিয়া নাই মোক চবেই দিছে গাইছ তুমি প্ৰত্যেকক প্ৰভু প্ৰটেক্ট কৰি পেলাই ল'বা আৰু প্ৰভু ইন দা মেইন প্ৰভু কালি অহা কালি গাইছ কেক কাটিলো আহি চেছ মোক চাওক না মোক এনেকা হৈ গৈছো চাইকেল লৈ মোৰ দেৰি হৈ গ'ল মই লগাবলৈ গানেই বিচাৰি পোৱা নাই ইউটিউবৰ পৰা চাম নাই খাই লওঁ এটা গাইছ এইটোৱে মজা আছে এইটোৱে কিন্তু বেছি গাইছ এনেকুৱাই আমাৰ খ্ৰীষ্টমাছ চলি আছে এতিয়া পুৰা মজাকে ইয়াত লাইটিং মজা কিন্তু আৰু মোৰ চেহেৰা দেখি নাপাব আৰু ইয়াত হয় যাব তাতে ভাল আৰু এনেকুৱা পুৰা চাৰ্জ লগাই দিছোঁ কালিৰ কাৰণে গাইছ এতিয়া মোৰ অলপমান কাম আছে এইটো কৰি আৰু শুব লাগিব আৰু এতিয়া টাইম হৈছে আমাৰ 12:51 ৰাতি হ'ল ঠিক আছে গাইছ আজি ভিডিঅ'টো এনেকৈ সমাপ্ত কৰিছোঁ কালি আকৌ নতুন ভিডিঅ' খ্ৰীষ্টমাছৰ ভিডিঅ' দি আছোঁ বাই বাই টেক কেয়াৰ